লৈ আহিছোঁ আপোনালোকৰ মাজত এটা গুৰুত্বপূৰ্ণ বাতৰি। তথ্যকৈ গুৰুত্বপূৰ্ণ ভিডিঅ'টো অলপ স্কিপ নকৰাকৈ চাই থাকিব। আজি প্ৰথমটো খবৰে আহিছে যে প্ৰিয়ংকা গান্ধীক গ্ৰেপ্তাৰৰ প্ৰতিবাদ, আদিত্যনাথৰ প্ৰতিকৃতি দা। যে নিখিল ভাৰত কংগ্ৰেছ কমিটিৰ সাধাৰণ সম্পাদিকা প্ৰিয়ংকা গান্ধীয়ে কৃষকৰ পৰিয়ালৰ খবৰ ল'বলৈ যাওঁতে অন্যায়ভাৱে উত্তৰ প্ৰদেশ চৰকাৰে প্ৰিয়ংকা গান্ধীক গ্ৰেপ্তাৰ কৰাৰ প্ৰতিবাদত ধেমাজি জিলা কংগ্ৰেছৰ প্ৰায় 200 শতাধিক কৰ্মীয়ে মংগলবাৰে পুৱা 11 বজাৰ পৰা 12 বজালৈকে প্ৰায় এঘণ্টা সময় ধৰি প্ৰতিবাদ সাব্যস্ত কৰে। যে উত্তৰ প্ৰদেশ চৰকাৰৰ বিৰুদ্ধে প্ৰতিবাদ জনাই ধেমাজি জিলা কংগ্ৰেছ কৰ্মীসকলে যে ধেমাজি তিনিআলিত ধৰ্ণা কাৰ্যসূচী অনুষ্ঠিত কৰি উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যৰ প্ৰতিকৃতি দা কৰে। যে কাৰ্যসূচীৰ অন্তত প্ৰতিবাদস্থলীতে কংগ্ৰেছ কৰ্মীসকলে প্ৰতিবাদী সভা অনুষ্ঠিত কৰিছিল যদিও আৰক্ষীয়ে বাধা প্ৰদান কৰে। আৰু 2 নম্বৰ খবৰটো হৈছে যে হিন্দু নেতাৰ বিৰুদ্ধে সংখ্যালঘু নেতাৰ এজাহাৰ। যে হিন্দু বীৰ সেনা নামৰ সংগঠনটোৰ এজন নেতাই কৰা বিতৰ্কিত মন্তব্যৰ বিৰুদ্ধে নগাঁও সদৰ আৰক্ষী থানাত আজি এক এজাহাৰ দাখিল কৰা হৈছে। যে সংগঠনটোৰ অংশ কাইত পাঠকৰ বিৰুদ্ধে এজাহাৰ দাখিল কৰিছে অসম সংখ্যালঘু জাতীয় পৰিষদৰ সভাপতি ফকৰুদ্দিন আহমেদে। যে হিন্দু বীৰ সেনাৰ অংশ কাইত পাঠকে 23 আগষ্টত জাতিৰ পিতা মহাত্মা গান্ধীক হত্যাকাৰী আখ্যা দিছিল। যে ভাৰতবৰ্ষৰ সংবিধানখন ইংৰাজে লিখা বুলি কৈ নেতাগৰাকীয়ে সংবিধানখন দলিয়াই দিব লাগে বুলি বিতৰ্কিত মন্তব্য কৰিছিল। সিমানেই নহয়, দেশৰ ৰাষ্ট্ৰীয় সংগীতটি সলনি কৰিব লাগে বুলিও মন্তব্য কৰি পাঠকে ৰাষ্ট্ৰীয় সংগীতটি ইংৰাজৰ জয়গান বুলি মন্তব্য কৰিছিল। লগতে পণ্ডিত জৱাহৰলাল নেহৰুক লাভ জেহাদৰ নায়ক বুলিও বিস্ফোৰক মন্তব্য কৰিছিল। সেয়েহে ফকৰুদ্দিন আহমেদে পাঠকক অতি শীঘ্ৰে গ্ৰেপ্তাৰ কৰি আইনগতভাৱে শাস্তিৰ দাবী জনায় এই এজাহাৰখন দাখিল কৰিছে বুলি মন্তব্য কৰে। আৰু 3 নম্বৰ খবৰটি হৈছে যে দেশত এতিয়া এক নায়ত্ববাদী শাসন চলিছে, কোনে কি প্ৰসংগত কৰিলে এই মন্তব্য। যে উত্তৰ প্ৰদেশৰ লখিমপুৰ খেৰীত কৃষকৰ ওপৰত চলোৱা হত্যালীলাৰ পাছতে বিজেপি চৰকাৰৰ বিৰুদ্ধে সমালোচনাত মুখৰ হৈ পৰিছে ৰাহুল গান্ধী। যে কংগ্ৰেছ নেতাগৰাকীয়ে বুধবাৰে অভিযোগ কৰিছে যে দেশত এতিয়া এক নায়ত্ববাদী শাসন চলিছে, দেশৰ কৃষকসকলৰ ওপৰত এতিয়া প্ৰণালীবদ্ধভাৱে অত্যাচাৰ চলোৱা হৈছে। যে কৃষকৰ ওপৰত নিগ্ৰহ চলোৱাৰ পিছত এতিয়া এক নায়ত্ববাদী আচৰণে ৰাজনীতিবিদসকলক লখিমপুৰ খেৰীৰ ঘটনাত নিহতসকলৰ পৰিয়ালক লগ কৰিবলৈ উত্তৰ প্ৰদেশ চৰকাৰে অনুমতি দিয়া হোৱা নাই বুলি অভিযোগ কৰিছে ৰাহুল গান্ধীয়ে। এখন সাংবাদমেল সম্বোধন কৰি গান্ধীয়ে কয় যে তেওঁ ছত্তীশগড় মুখ্যমন্ত্ৰী ভূপেশ বাঘেল আৰু পাঞ্জাৱৰ মুখ্যমন্ত্ৰী চৰণজিৎ সিং চন্নীৰ সৈতে হিংসাত ক্ষতিগ্ৰস্ত পৰিয়ালসকলক লগ কৰিবলৈ লখিমপুৰ খেৰী ভ্ৰমণ কৰিবলৈ চেষ্টা কৰিব। ইফালে লৌখৰ আৰক্ষী আয়ুক্ত ডি কে ঠাকুৰে কয় যে উত্তৰ প্ৰদেশ চৰকাৰে গান্ধীৰ ভ্ৰমণৰ বাবে অনুমতি দিয়া নাই আৰু তেওঁক সীতাপুৰ বা লখিমপুৰলৈ যাবলৈ অনুমতি দিয়া নহ'ব। সংশ্লিষ্ট জিলা আয়ুক্তসকলে আমাক লিখিতভাৱে নিৰ্দেশ যে ৰাহুল গান্ধীৰ উত্তৰ প্ৰদেশ ভ্ৰমণ কৰাৰ ক্ষেত্ৰত নিষেধাজ্ঞা আৰোপ কৰা হৈছে আৰু তেওঁ ভ্ৰমণে সমস্যাৰ সৃষ্টি কৰিব পাৰে, সেয়েহে তেওঁক অনুমতি দিয়া নহ'ব। ঠাকুৰে কয় যে ৰাহুল গান্ধীয়ে অভিযোগ কৰিছিল যে কৃষকসকলক হত্যা কৰা হৈছে আৰু এজন কেন্দ্ৰীয় মন্ত্ৰী আৰু তেওঁৰ পুত্ৰৰ নাম স্পষ্টভাৱে অভিযুক্ত বুলি অভিযোগ উঠাৰ পিছতো কোনো ব্যৱস্থা লোৱা হোৱা নাই, দেশৰ কৃষকসকলক প্ৰণালীবদ্ধভাৱে আক্ৰমণ কৰা হৈছে বুলি অভিযোগ কৰি তেওঁ কয় যে ভাৰতবৰ্ষত আগতে গণতন্ত্ৰ আছিল কিন্তু এতিয়া এক নায়ত্ববাদী শাসন আছে। কালিৰ পৰা আমাক কোৱা হৈছে যে আমি
উত্তর প্রদেশলৈ যাব নোৱাৰো। গান্ধীয়ে কয় যে উল্লেখ্য যে লখিমপুৰ খেৰীত দেওবাৰে সংঘটিত হিংসাত্মক ঘটনাত 4 কৃষকৰ মৃত্যু হৈছিল। কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী অজয় মিশ্ৰৰ পুত্ৰ আশীষ মিশ্ৰই গাড়ীৰে কৃষকসকলক মহতিয়াই নিয়াৰ অভিযোগ উত্থাপিত হৈছে। উত্তৰ প্ৰদেশ আৰক্ষীয়ে কেন্দ্ৰীয় গৃহ ৰাজ্যমন্ত্ৰী অজয় মিশ্ৰৰ পুত্ৰ আশীষৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে, কিন্তু এতিয়ালৈকে কোনো অভিযুক্তকে গ্ৰেপ্তাৰ কৰা হোৱা নাই।